নমস্কাৰ মই সঙ্গে অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল জোনমণি ঘটনাটো আজি পাঁচ মাহ হৈ গ'ল নীলভি কাণ্ডৰ গতে যি নীলভি যি দুইজন বন্ধুক কাৰ্বি আংলঙৰ চাইডে ফুৰিব যাওঁতে যিধৰণে নিৰ্মমভাৱে হত্যা কৰা হ'ল নামাৰিবি মোক নামাৰিবিকে ইমান চিঞৰিলে ইমান কাটৰ অনুৰোধ জনালে সেই পাব্লিকক যিখিনি মানুহে হত্যা কৰিছিলে লগ লাগি কিমান তেওঁলোকৰ হাতে ভৰিয়ে ধৰিছিলে কিন্তু তাৰপিছতো তেওঁলোকৰ কথা নুশুনিলে অকণো আৰু শেষত তেওঁলোকক মাৰি পেলোৱা হ'ল আৰু ঠিক তেওঁলোক মৰা আজি পাঁচ বছৰ হৈ গ'ল পাঁচ বছৰ বহি দিলে কিন্তু আজিলৈকে তেওঁলোকক হত্যা কৰা সেই হত্যাকাৰীসকলে কিন্তু শাস্তি নাপালে সেই চৰকাৰখনে কিন্তু শাস্তি দিব নোৱাৰিলে সেইসকল অপৰাধী ঠিক তেনেকৈ আজি জোনমণি আমাৰ ক্ষেত্ৰতো ইমানখিনি প্ৰমাণ ইমানখিনি সাক্ষী থকাৰ পিছতো কিন্তু জোনমণি ৰাভাৰ হত্যাকাৰীসকলক আজি পৰ্যন্ত কোনো এজন হত্যাকাৰীক কিন্তু আজিলৈকে আমি জেললৈ পঠিওৱা আমি নেদেখিলোঁ পাইছে বহুতখিনি তথ্য আছে বহুতখিনি ক্লু পালে বৰ্তমান সময়ত কাৰণ প্ৰথম প্ৰথম পুলিচেও পাইছিলে কিন্তু তেওঁলোকে নক'লে কি পালে কি কথা যি চি আই ডিয়ে পৰীক্ষা চলালে চি আই ডি অনুসন্ধান চলালে কিন্তু চি আই ডিও পাইছিলে কিন্তু তেওঁলোকে একো কৰিব নোৱাৰিলে লাষ্টত চি বি আই আহিলে এতিয়া চি বি আইও তদন্ত গতি যদিও তেওঁলোকে মাজে মাজে মন গ'লে কৰে তদন্ত মন নগ'লে নকৰে তেনেধৰণে তদন্ত কৰি কৰি কিন্তু তেওঁলোকে বহুতখিনি তথ্য হয়তো এতিয়ালৈকে পাইছে কিন্তু তেওঁলোকেও এতিয়ালৈকে কিন্তু ৰাজহুৱা কৰিবলৈ সাহস কৰা নাই তেওঁলোকে কি তথ্য পালে সেই ৰিপৰ্টবিলাক কিন্তু আজিলৈকে খোলাচা কৰিব পৰা নাই আৰু বৰ্তমান সময়ত কিন্তু চি বি আই এতিয়া আমাৰ অসমত আছে নাই তাৰ কথাও আমি ভাল ধৰণে নাজানো চাওক জোনমণি ৰাভাৰ ঘটনাটোত বহুতখিনি প্ৰমাণ ওলাই আছে আৰু তেওঁলোক এটা কিন্তু মই কথা এডোখৰতে স্পষ্ট কৰিব বিচাৰিছোঁ যে জোনমণি ৰাভাৰ হত্যাকাণ্ড যিদিনা হৈছিলে যিদিনা ৰাতি জোনমণি ৰাভাৰ হত্যাকাণ্ডটো সংঘটিত হৈছিলে সেইদিনা ৰাতি কল ডিটেইলছবিলাক সেই যি যি অপৰাধীৰ নাম যি যি আমি নাম শুনিবলৈ পাইছিলোঁ কোন কোন তাত জড়িত থাকিব পাৰে বুলি সেইসকলক কল ডিটেইলছ কি কাৰণে ভাল ধৰণে তেওঁলোকক সেই সময়ত জোনমণি ঘটনাটোৰ সময়ত আগতেই হওক বা পিছতেই হওক ক'লৈ গ'লৈ কোনে কোনে ফোন কৰিছিলে আৰু মেইন হৈছে কণ্টেইনাৰ চালকজন সেই কণ্টেইনাৰ চালকজনে সেইদিনা হত্যা কৰা ৰাতি জোনমণি ৰাভাক ঘটনাটো হোৱা দিনা সেই সময়ত কাকালৈ ফোন কৰিছিলে যদি সুমিত পালৰ যদি কল ডিটেইলছ যদি চেক কৰা হয় নহয় তেতিয়া সকলোবিলাক গাঁতৰ এণ্ড বাহিৰলৈ ওলাই আহিব এই পৰীক্ষাটো কৰা হ'লনে নহ'ল সুমিত পালক কল ডিটেইলছ চেক কৰা হ'লনে নহ'ল সেইদিনা ৰাতি সেই সময়ত যি সময়ত কণ্টেইনাৰখন তাতো উপস্থিত আছিল দেখা পাইছিলে প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাসে দেখা পাইছিলে এখন কণ্টেইনাৰ আহি খুন্দিওৱা অনিল ভূঞাই দেখা পাইছিলে তেতিয়াহ'লে সেই কণ্টেইনাৰখনৰ চালকজনৰ ফোন দিতে ফোনৰ কল ডিটেইলছ চেক কৰা হ'লনে নহ'ল কাৰ কাৰ লগত তেওঁ সেই সময়ত অসমৰ কোন কোন ব্যক্তিৰ লগত কল কৰা হৈছিলে কাৰ কাৰ ফোনলৈ কল কৰিছিলে গতিকে সেইবিলাক পৰীক্ষা কৰা হ'ল নহয় এনেকুৱা ধৰণৰ বহুত কিন্তু ধৰিলেই ধৰা পৰে ভালধৰণে পৰীক্ষা কৰিলেই ধৰা পৰা কিন্তু বহুতখিনি বস্তু কিন্তু তেওঁলোকে হয়তো চি বি আই ভালধৰণে তদন্ত চলোৱা আমি দেখা পোৱা নাই গতিকে সেই সময়ত আভা যদি আমাৰ কল ডিটেইলছো চেক কৰিব লাগে কোন কোন তাত যিমানখিনি নাম সমুখাইছে সকলোৱে যদি কল ডিটেইলছবিলাক যদি চেক কৰা হ'লহেঁতেন হয়তো সেই সময়ত কিবা এটা নহয় কিবা এটা লিংক হয়তো ওলাই কৰিলেহেঁতেন কিন্তু বৰ্তমান সময়ত নাই একো মানে চব ভেকু ভঙা নিচিনা লাগি আছে কাৰণ নীলভি যেনেকৈ পাঁচ বছৰ পাৰ হৈ গ'ল মাক বাপেকে ৰখি আছে অপেক্ষাত যে আমাৰ হত্যাকাৰী শাস্তি পাব ঠিক তেনেদৰে জোনমণি ৰাভাৰ পৰিয়ালো এতিয়া জোনমণি মাতৃয়ে যিগৰাকী মাতৃয়ে দুটাকৈ সন্তান হেৰুৱাবলগীয়া হ'ল ছমাহৰ ভিতৰত দুটাকৈ সন্তান হেৰুৱাটো এগৰাকী মাতৃৰ কাৰণে এগৰাকী জননীৰ কাৰণে ইমান মানে কেনেকুৱা হ'ব পাৰে আপোনালোকে চিন্তা কৰি চাওক কুকুৰ হাঁহ কুকুৰা নহয় হাঁহ কুকুৰা ছাগলী নহয় নহয় যে আপুনি মন গ'লে মাৰিলে খালে দুটাকে মানুহৰ জীৱ কাইলৈ যোৱা হ'ল সেই মাতৃগৰাকীৰ বুকুৰ পৰা কিমান এটা দুখ লগা কথা গতিকে চি বি আই বৰ্তমান সময়ত কি কৰিছে কি কেনেকুৱা ধৰণৰ তদন্ত কৰি আছে কেনেকুৱা ধৰণৰ তদন্ত গতি চলাইছে কি ধৰণে তদন্ত গতি আগবঢ়াই নিছে এইবিলাক কি কাৰণে তেওঁলোকে আজি পৰ্যন্ত এজনো অপৰাধীক ধৰিবলৈ কি কাৰণে সক্ষম নহ'ল জোনমণি ঘটনাটোত লগালগ যেতিয়া জোনমণি হত্যা কৰাৰ পিছতে জোনমণি ঘটনাটো হৈ যোৱাৰ পিছতে 148 আৰক্ষী বিষয়াক কি কাৰণে ৰদ বদল কৰা হ'ল কিহৰ কাৰণে হয়তো সেই সকলোবিলাক আছে তাত সকলোবিলাকে হয়তো দুনম্বৰী কলাধন কলাত নকল হ'ল এইবোৰ লগত হয়তো জড়িত আছিলে গতিকে কিবা নহয় কিবা এটা ভাবিলে এওঁলোকক আঁতৰাই দিয়ে ভাল হ'ব এতিয়া বৰ্তমান সময়ত গতিকে কি কাৰণে তাৰ পৰা ইমান সোনকালে আঁতৰ বদল কৰা হ'ল গতিকে জোনমণি ঘটনাটো সেইকাৰণে হয়তো ইমান ডাঙৰ ডাঙৰ মানুহ ইমানখিনি মানুহ হয়তো জোনমণি হত্যাকাণ্ডৰ লগত জড়িত থকাৰ বাবেই হয়তো আজি পৰ্যন্ত জোনমণি ঘটনাটো কিন্তু ৰাজহুৱা কৰিবলৈ কাৰোৱে সাহস হোৱা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেই মন্তব্য সাধিলে যে জোনমণি পৰিয়ালৰ লগত আছোঁ আমি চি বি আইৰ ৰিপৰ্ট আৰু তথ্যখিনি আমি ৰাজহুৱা কৰিবলৈহে ৰখি আছোঁ
আপুনি কি কানে মাতমাতা নাই আপুনি মাতমাতি কোক যে কি পালে সিবিআই রাজহা কইলে কই দিও আপুনি কারণ আপুনি এটো আমাৰ অসমৰ আমাৰ মুখ্যমন্ত্রী হয় আপুনি নকলে কোনে হব গতিকে আৰু দুজন মানে মোক কমেন্টত কৈছে যে হয়তো মুখ্যমন্ত্রী কোনোবা মানুহৰ ইয়াত মুখ্যমন্ত্রী লগত থকা কোনো মানুহৰ হয়তো ইয়াত হাত থাকিব পাৰে হয় না থাকিব না থাকে বুলি কব নহয় থাকিবও পাৰে মুখ্যমন্ত্রী লগৰ কোনোবা মানুহ হয়তো কোনোবা ব্যক্তি তাত জড়িত আছে সেইভাবে হয়তো জুনমনি ঘটনাটো নহলে কি কাৰণে জুনমনি আজি পৰ্যন্ত ন্যায়ৰ কাৰণে কোনো মাতমতা নাই কি কাৰণে কোনো এজন ব্যক্তি এজন আৰক্ষী বিষয়া উৎসৱৰ আৰক্ষী বিষয়া কি কাৰণে আজিকালি আজিলৈকে জুনমনি ঘৰত ভৰি বুলি নকল কেৱল এতিয়া সেইকাৰণে জুনমনি মাতিয়ে কাজ কৰি দিছে যে মোক আৰু মামা সহায় মুখ্যমন্ত্রী সহায় নালাগে জনসাধাৰণে যদি সহায় কৰে সহায় কৰিব গতিকে বহুতেই মোক কমেণ্টত কৈছে যে মামা সহায় ল'ব নালাগে কাৰণ অসমবাসী ৰাইজ আছে আপোনালোকৰ সদায় থাকিব সদায় ছাপোৰ্ট কৰি যাব গতিকে এইষাৰ কথা জুনমনি মাতিয়ে পাওঁ বহুত ডাঙৰ কথা বহুত দুখ মনে এই কথাষাৰ ক'বলগীয়া হৈছে আজি কাৰণ আপুনি যদি প্ৰথমৰ পৰাই যদি লাগি থাকিলে এই জুনমনি ঘটনাটো কি হৈছে কি নাই হয় কিমান আগবাঢ়িছে কি কথা আৰু যদি আজি যদি আপুনি যদি জুনমনি ককায়েকৰ মৃত্যুৰ পিছতো যদি সেইখন ঘৰলৈ যদি এবাৰ গ'লহেঁতেন তেতিয়াও ভাল লাগিলেহেঁতেন কিন্তু নাই আপুনি এনেই মুখেৰে কথা কয় কিন্তু কামে বনে আপুনি হাতে কামে আপুনি কৰি ৰখাব নোৱাৰে গতিকে এজনে যিধৰণে কমেণ্ট কৰিছিলে কৈছে যে কণ্টেইনাৰ চালকজনৰ যদি কল দিলে চুলিওৱা হ'লহেঁতেন সেই সময়ত যদি ঘটনাটোত যদি কাক কালে ফোন কৰিছিলে সেইজন শ্বহীদ পালে হয়তো তেতিয়াও কিন্তু বহুতখিনি কথা ওলালেহেঁতেন এইখিনি আছিলে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ মানে ভাবি আছিলোঁ ভিডিঅ'টো অকণ বনাই দিওঁ এইখিনি কথা মনলৈ আহি আছিলে আৰু কি ক'ম আৰু মোবাইলৰ সেইটো মোবাইল যিটো মোবাইল পাইছিলে সেই মোবাইলৰ এতিয়ালৈকে মালিকক উলিয়াবই পোৱা নাই মোবাইলতনো কি কি আছিলে সেই মোবাইলটোত কাৰ কাৰলৈ ফোন কৰা হৈছিলে সেইখিনিও এতিয়া ৰহস্য আৱদ্ধ কাৰণ চি আই এছ এলৰ টীমটোৱে আমি উলিয়াব বুলি ভাবিছিলোঁ সোনকালে কিন্তু চি আই এছ এলৰ টীমটোৱে এতিয়া কি কৰিছে নাজানো কাৰণ এইবিলাক সকলো মিলিজুলি আছে মিলিজুলি কৰি আছে কামবিলাক গতিকে কাকো একো বিশ্বাসত ল'ব নোৱাৰি গতিকে এইখিনিয়ে কথা আছিলে ভিডিঅ'টোত গতিকে আজিলৈ আহিছোঁ যদি ভাল পালে কথাখিনি মই কমেণ্টত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল নতুন কিবা আপডেট পালে পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিম গতিকে সকলো ভালে থাকক সুখলে থাকক জয় অসম বাই বাই